নমস্কাৰ, মই প্ৰাঞ্জল সaikiaৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া আমাৰ স্কিনৰ ডিজাইনসমূহ আমি স্কিন প্ৰস্তুত কৰোঁ আৰু আমি স্কিন প্ৰস্তুত কৰা কৌশলটো আপোনালোকক দেখাইছোঁ। এয়া আমি স্কিন প্ৰস্তুত কৰিবৰ কাৰণে আমি ইয়াত এটা কালাৰ দিছোঁ আৰু এই স্কিনৰ ফুলৰ ডিজাইন আমি প্ৰস্তুত কৰি আছোঁ আৰু এই ডিজাইনখিনি আমি ইয়াত শুকুৱাইছোঁ। ভালদৰে আমি শুকুৱাব লাগে, যিহেতু এই স্কিনখিনি পানীত তিয়াই ৰখা হয়। আৰু আপোনালোকক যদি স্কিন লাগে, আপোনালোকে ধুনীয়াকৈ স্কিন পেইণ্টিং কাপোৰত কৰিব পাৰে আৰু তাৰ বাবে এয়া ফুলৰ ডিজাইন আমি প্ৰস্তুত কৰি দিওঁ আৰু আমাৰ ফোন নম্বৰ আমি তলত আপোনালোকক দি দিছোঁ। আমাৰ কণ্টেক্ট নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে যদি আপোনালোকক স্কিন প্ৰয়োজন হ'লে। এতিয়া আমি স্কিনসমূহ প্ৰস্তুত কৰা ফুলসমূহ ডিজাইনসমূহ আপোনালোকক দেখাইছোঁ। এই স্কিনসমূহ আমি কাৰ্টুনত পেকিং কৰোঁ আৰু পেকিং কৰি এইদৰে আমি এড্ৰেছসমূহ লিখি আমি সেই কাৰ্টুনসমূহ ডেলিভাৰী কৰোঁ। এয়া আমাৰ কাৰ্টুনসমূহ দেখুৱাইছোঁ। আমি পেকিং কৰি থোৱা কাৰ্টুনখিনি এইখিনি আমি ডেলিভাৰী কৰিম আৰু এইদৰে স্কিন ডেলিভাৰী কৰা হয়। আপোনালোকে আমাৰ কণ্টেক্ট নম্বৰ হোৱাটছআপ আছে, যোগাযোগ কৰিব পাৰিব। নমস্কাৰ।